নিউজ এটিন অসম নৰ্থ ইষ্টৰ ফেচবুক ডিজিটেল পেজলৈ সকলোকে স্বাগতম জনাইছোঁ আলফা স্বাধীনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ঊনৈছটাৰো অধিক বোমা সংস্থাপন কৰা বুলি বিবৃতি কালি প্ৰকাশ কৰাৰ পিছতে চাৰিও দিশে হোৱা দোৱা লাগিছিলে আৰু সেই অনুসৰি শিৱসাগৰ জিলাতো তিনিটা বোমা বোমা স্থাপন কৰা বুলি বিবৃতিত উল্লেখ আছিলে তাৰ ভিতৰত দুটা স্থানত বোমা ইতিমধ্যে উদ্ধাৰ হৈছে কিন্তু এতিয়াও এটা স্থানৰ পৰা বোমা আলফাই যদিহে যি দাবী কৰিছিলে যে তেওঁলোকে লাকুৱা তিনিআলিত এটা বোমা তেওঁলোকে মাটিত পুতি থৈছে বুলি সদৰি কৰিছে আৰু সেই বোমাটোৰ কিন্তু সন্ধান এতিয়াও আৰক্ষীয়ে লাভ কৰা নাই কালি প্ৰথমে শিৱসাগৰ জিলাৰ শিৱসাগৰ চহৰৰ বি জি ৰোডৰ কাষৰ এটা এখন পৰিত্যক্ত এম্বুলেঞ্চ ওৱান জিৰ' এইট এম্বুলেঞ্চৰ পৰা উদ্ধাৰ কৰিছিলে এটা আই ই ডি আৰু আন এটা শিৱ শিৱসাগৰ জিলা পৰিবহণ কাৰ্যালয়ৰ সন্মুখৰ এখন পৰিত্যক্ত ফ'ৰ জিৰ' ছেভেনৰ বাহনৰ পৰা এটা বোমা উদ্ধাৰ কৰিছিলে আৰু এই দুয়োটা কালি কালিয়েই শিৱসাগৰ সংৰক্ষিত আৰক্ষী চাৱনিত চাউনীলৈ নি তেওঁলোকে পানীত ডুবাই সেই দুয়োটা আৰক্ষীয়ে নিষ্ক্ৰিয় কৰিছে কিন্তু এতিয়া তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে আৰক্ষীয়ে বিবৃতিটোত উল্লেখ কৰিছিলে যে লাখুৱা তিনিআলিত লাকুৱাৰ থানাৰ সমীপৰ লাখুৱা তিনিআলিতো এটা বোমা সংস্থাপন কৰি থোৱা হৈছে কিন্তু সেই সেই অনুসৰিয়েই আৰক্ষীয়ে কালি নিশালৈকে অভিযান চলাইছিলে সেই বোমাটোৰ সন্ধানত কিন্তু কোনো ধৰণৰ তেনে বিস্ফোৰক সামগ্ৰী বোমা বা উদ্ধাৰ কৰিবলৈ কালি লাখোৱা তিনিআলিত সক্ষম নহ'ল যাৰ বাবে হয়তো আজি পুনৰ আৰক্ষীয়ে তাত অভিযান হয়তো চলাব এতিয়া আৰক্ষীয়ে এই সন্দৰ্ভত বিশেষ কোনো ভাষ্য আগবঢ়োৱা নাই যদিও কিন্তু কালি নিশালৈকে তেওঁলোকে সেই বোমাটোৰ সন্ধান কৰিছিলে কিন্তু এই মুহূৰ্তলৈকে সেই বোমাটোৰ কোনো শুহূৰ্ত উলিয়াব পৰা নাই আচলতে কোনটোকা স্থানত প্ৰকৃততে আছে আলফাই সেই কথাটো বিবৃতিত উল্লেখ কৰা নাছিলে যিকেইটা যিধৰণে তেওঁলোকে বিবৃতিটোত উল্লেখ কৰিছিলে উল্লেখ কৰিছিলে যে শিৱসাগৰ বি জি ৰোড বা শিৱসাগৰ জিলা পৰিবহণ কাৰ্যালয় পৰিত্যক্ত বাহনত যিধৰণে এটা বোমা সংস্থাপন কৰা বুলি নিশ্চিতভাৱে তেওঁলোকে ফটোসহ আচলতে বিবৃতিটোত উল্লেখ কৰিছিলে কিন্তু তেনেধৰণে কোনো ধৰণৰ ফটো প্ৰকাশ কৰা নাছিলে আলফাইডে সেই বিবৃতিটোত উল্লেখ কৰা নাছিলে যাৰ বাবে হয়তো কিছু জটিলতাৰ সৃষ্টি হৈছে বোমাটোৰ সন্ধান লাভ কৰাত এই ক্ষেত্ৰত আৰক্ষীয়ে আজি হয়তো পুনৰ চলাব কালি মেটেল ডিটেক্টৰৰ সহায়তো কালি নিশালৈকে অনুসন্ধান চলাইছিলে কিন্তু কোনো ধৰণৰ বোমা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই যাক লৈ আচলতে লাকুৱাৰ স্থানীয় ৰাইজৰ মাজত যথেষ্ট শংকিত হৈ আছে কাৰণ যিহেতু মাটিত পুতি থোৱা আছে বুলি কৈছে গতিকে সেই সেই ক্ষেত্ৰত যথেষ্ট সচেতনতা অৱলম্বন কৰাটো নিঃ নিঃসেহে প্ৰয়োজন আছে কাৰণ যদিহে কোনো অঘটন ঘটে তেনেহ'লে সেয়া অতি এটা ভয়ানক কাণ্ড হ'ব কিন্তু সেয়া নহওক আমিও তাকে কামনা কৰিছোঁ আৰু এই ক্ষেত্ৰত আৰক্ষীয়ে সঠিক তদন্ত কৰি কৰিব বুলিও সকলোৱে আশা প্ৰকাশ কৰিছে আৰু এই সন্দৰ্ভত হয়তো আৰক্ষীয়ে অচিৰেই বহু লোকক সোধপোচ কৰিব কাৰণ এটা দুটা নহয় বহুকেইটা স্থানত অসমৰ বিভিন্ন প্ৰান্তত বোমা সংস্থাপন কৰি আলফা স্বাধীনে এক তেওঁলোকে আচলতে কি পদ কি বুজাব বিচাৰিলে সেয়া এতিয়াও আচলতে সকলোৰে মনত প্ৰশ্ন উদয় হৈ আছে কাৰণ স্বাধীনতা দিৱস প্ৰথমে আলফা স্বাধীনে স্বাধীনতা দিৱস বৰ্জনৰ বাবে বিভিতি যোগে আহ্বান জনাইছিলে তাৰপিছত স্বাধীনতা দিৱসৰ দিৱসৰ আগদিনা আগদিনা আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিলে যে তেওঁলোকে সামৰিক স্বাধীনতা দিৱসৰ দিনাই পুৱা আচলতে ছয় বজাৰ পৰা দিনৰ বাৰ বজালৈকে সামৰিক প্ৰতিবাদী কাৰ্যসূচী ল'ব বুলি আলফা স্বাধীনে উল্লেখ কৰিছিলে কিন্তু তাৰ পিছতে আচলতে দুপৰীয়া ভাগলৈ এনেধৰণেই বিবৃতি প্ৰকাশ কৰিছিলে যে কোন কোন স্থানত তেওঁলোকে বোমা সংস্থাপন কৰি থৈছে গতিকে এই গোটেই বিষয়টো এই বি গোটেই বিষয়টো নিঃসন্দেহে আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলে তদন্ত কৰিব এয়া যিয়েই নহওক কিন্তু এতিয়াও অসমৰ কেৱল লাকুৱাৰ তিনিআলিত লাকুৱা তিনিআলিয়ে নহয় অসমৰ আৰু কেইবাটাও স্থানত বৰ্তমানেও আলফাই যিধৰণে দাবী কৰিছিলে যে বোমা সংস্থাপন কৰা বুলি এতিয়াও বহুকেইটা স্থানত কিন্তু সন্ধান লাভ কৰিবলৈ বাকী আছে এতিয়াও বোমাৰ সন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে অনাগত সময়ত লক্ষণীয় হ'ব সেই যিবিলাক স্থান লাকুৱা তিনিআলিয়েই হওক বা গুৱাহাটীৰো একাধিক স্থানত বৰ্তমানেও আচলতে য'ত বোমা স্থাপন আছে কৰা হৈছে বুলি আলফাই দাবী কৰিছিলে সেই একাধিক স্থানত বৰ্তমানেও তেওঁলোক আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে অনাগত সময়ত লক্ষণীয় হ'ব কেতিয়া সেই কেইটা যদিহে আলফাই দাবী কৰা মতে সঁচাকৈ আছে তেনেহ'লে কেতিয়া আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব সেই বোমাকেইটা সেয়া অনাগত সম পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব আমি এই সন্দৰ্ভত যেতিয়াই তথ্য লাভ কৰিম বা আৰক্ষীয়ে কোনো ধৰণৰ তথ্য সদৰী কৰিলে আমি নিউজ এইটিনৰ ফেচবুক ডিজিটেল পেজৰ দৰ্শকসকলক আমি জনাবলৈ চেষ্টা কৰিম